নিরাকার, তুমি আল্লাহ দয়ার সাগর, হে আল্লাহ মেহেরবান, তুমি আল্লাহ নিরাকার, তুমি আল্লাহ দয়ার সাগর, হে আল্লাহ মেহেরবান, তুমি এ আলিমুল গায়ে পাক সুবহান, আল্লাহ রহমানি রহমান, আল্লাহ রহমানি রহমান, আল্লাহু আল্লাহু এই বিশ্ব ব্ৰহ্মাণ্ডত আল্লাহ তাআলাই বিভিন্ন সময়ত আল্লাহৰ প্ৰধান দূত হিচাপে নবীসকলক দুনিয়ালৈ পঠায়, আৰু বিপথে পৰিচালিত হোৱা মানৱসকলক আল্লাহ তাআলাৰ সুপথলৈ আনে। সেইসকলৰ ভিতৰতেই এজন নবী আছিল, তেওঁৰেই নাম আছিল হযৰত ইয়াকুব নবী, আৰু তেওঁৰেই আছিল এঘাৰজন পুত্ৰ সন্তান। তেওঁলোকৰ ভিতৰতেই শেষৰ দুজনৰ নাম আছিল, এজনৰ নাম হযৰত ইউসুফ আৰু আনজনৰ নাম বিন আমিন। তেওঁলোকৰ চেহেৰা মোবাৰক পূৰ্ণিমাৰ জোনৰ দৰে জিলিকি আছিল, ইয়াল্লাহ। সেইবাবেই বাপেক ইয়াকুব নবীয়ে তেওঁলোকক কৈলৈ যাবলৈ নিদি নিজৰ চকুৰ আগত পুতলাৰ দৰে অতি মৰমেৰে সজাই ৰাখিছিল। বাপেকৰ এই কাৰ্য দেখি ডাঙৰ ককায়েকহঁতৰ মনত ঈৰ্ষা ভাৱ জন্মিল। তেওঁলোকে হযৰত ইউসুফ আৰু বিন আমিনক মাৰিবলৈ বুদ্ধি পাঙিলে আৰু ভাবিলে যে হযৰত ইউসুফ আৰু বিন আমিনক আব্বাজানৰ চকুৰ আঁতৰ কৰিব পাৰিলে নিশ্চয় আব্বাজানে আমাক বেছিকৈ মৰম কৰিব। এই সিদ্ধান্তত উপনীত হৈ ককায়েক হত গধূলি ঘৰলৈ আহি আব্বাজানক অতি মৰমেৰে ক'বলৈ ধৰিলে মিনতি কৰি কৰি।